নির্বাচনী প্রচারৰ নামত ৰিপুন বৰাৰ তীব্র উচতনিমূলক মন্তব্য মানুহৰ মনত ঘৃণাৰ ভাব সৃষ্টি কৰিবলৈ দলীয় কৰ্মীক উচতনি বিজেপিয়ে কংগ্ৰেছৰ প্ৰতি 2014 আৰু 2016 চনৰ যিমান ঘৃণাৰ ভাব সৃষ্টি কৰিছিল আমি এতিয়া অগপ বিজেপি আৰু RSSৰ বিৰুদ্ধে মানুহৰ মনত তাতকৈ বেছি ঘৃণাৰ ভাব সৃষ্টি কৰিব লাগিব এই মন্তব্য কৰিছে ৰিপুন বৰাই ঢিঙৰ টুকটুকি বুথ সংকল্প শিবিৰত তেওঁ ভাগ লৈছিল আৰু এই বুথ সংকল্প শিবিৰত ৰিপুন বৰাৰ এই তীব্র উচতনিমূলক মন্তব্য এই সভাতে কংগ্ৰেছৰ চৰকাৰ আহিলে চৰকাৰৰ যিকোনো আঁচনি হিতাধিকাৰী নিযুক্তি পোষ্টিং বদলি আদি সকলো ক্ষেত্ৰত বুথ কমিটিৰ অনুমোদন সাপেক্ষেহে হ'ব বুলি মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে পাঁচটা বছৰত বিজেপিৰ যিমানবিলাক অত্যাচাৰ অন্যায় অবিশ্বাস যিমানবিলাক অপশাসন যিমানবিলাক জনবিৰোধী কাৰ্য এই গোটেইবিলাক আমি ঘৰে ঘৰে প্ৰচাৰ কৰিব আৰু ঘৰে ঘৰে প্ৰচাৰ কৰি আমি যে বিজেপিয়ে যিমান কংগ্ৰেছৰ প্ৰতি ঘৃণা ভাৱ সৃষ্টি কৰিছিল 14 আৰু 15 চনত তাতকৈ বেছি যাতে আমি এতিয়া বিজেপিৰ বিৰুদ্ধে মানুহৰ মনত এই যিটি বিজেপিৰ বিৰুদ্ধে RSSৰ বিৰুদ্ধে মানুহৰ মনত যাতে তাতকৈ বেছি ঘৃণা আৰু বিদ্ৰোহ আমি সৃষ্টি কৰিব পাৰোঁ আমি সেই কাম ভোট কৰোঁ যে ইয়াৰ পিছত কংগ্ৰেছৰ চৰকাৰত যিকোনো ধৰণৰ আঁচনি হিতাধিকাৰী ট্ৰেঞ্চফাৰ পষ্টিং চাকৰি ৰিকমেণ্ডেশ্যন বুথ কমিটিৰ অবিহনে কেতিয়াও কৰা নহয়।